Yang belum ya. Yang kedua. Kalau ya, ada nggak yang kedua. Halo, namaskar jenaiso. Ani di video lo. Aji ahilu dapuni mori. Mahi itu ngor. So ini ulah jam. Rasta file. Kondisi apa lagi sih? Sabri file. Beli tuh. Muno. Evel sama Muno Evel. Ya Muno. Tonisa. Hai kuliah, hai kuliah, hai. Hai. Evel ase. Ongkita. Hai, sini. Di sini Ongkita. Di sini. Tonika Maslai. Ula. Ami Evel pothar lagi puri bajam. Beli tuh puri ase. Foto tuh bagus ya, nih. Coba ini video tuh. Ronga ronga deh. Halo ane. Ah. So, mau kelas 5 apa ya dia silu? Apa silu kelas 10 dulu ke? Mau ya dia dangor hua ru korupa. Bisa gimana korupa nih kelas 5 apa silu? Foto tuh kita bahalah ane road. Kini file bahalah itu sih nih itu. Bodoh nomor dah isu. ভাল লাগিছে কিবা আহি মনত পৰিছে আগৰ দিনবো আগৰ দিন ভাল লাগে ভাল আছিলে গাঁৱৰ পাহাৰ ওচৰতে হয় পাহাৰ আছে এইফালে ওচৰতে এইফালে ৰাস্তাটো এইফালে আছে পাহাৰ আৰু সব এটা ধুনীয়া আৰু গাঁৱৰ পৰিৱেশ নিজান গাঁৱৰ পৰা অলপ চাইডত মানে পথাৰ আছে সব এইফালে পথাৰ পথাৰৰ মাজত ঘৰটো ধুনীয়া লাগে ইয়াত থাকি ঠাণ্ডা একো হুলস্থুল চুলস্থুল নাই এনেকৈ সন্ধিয়া সময়তো বহুত ভাল লাগে আৰু যেতিয়া ওলাই আহে পথাৰ ধুনীয়াকৈ মাৰি থাকে ইমান এতিয়াতো গৰম কমিছে আজিৰ দিনটো বহুত গৰম দিছে সঁচাকৈ এইফালে ধান চান পেলালে প্ৰায়ভাগ ধান পেলাইছে আৰু স্কুল কেতিয়াবা খুলিব নাই যে এইখিনি এইফালে চব পথাৰ হাল বালে ধান পেলাব বেলিটো অলপ অলপ ওলাই আছে ডুবিব আৰু আপোনালোকে ওলাই আহিব এনেকুৱা ভাটিবিলাক ৰাস্তা ফালে ঘৰত কিমান সোমাই থাকিব আৰু চ' ধুনীয়া হাৱা চাৱা মাৰি থাকে বতাহ মাৰি থাকে ভাল লাগে আহি এনেই ওলাই আহিব লাগে সন্ধিয়া এইফালে চব পথাৰ এইফালে এইফালৰ এইটো চাওক চিনাৰীটো চাওক কি ধুনীয়া Sometimes and I can't seem to find a light between the walls I built for myself right in my mind. And then you came over and you showed me love that I never had seen before. And now when I got you Roba Munu Dara gora dara ভাল এটা পৰিৱেশ হয় আজি আনা আনা লাগে কিবা এইজোপা আমলখি এইজোপা আমি বহুত খাওঁ আগতে ইয়াত যেনেকৈ এই ঘৰৰ পৰা গৰু চৰু লৈ আহোঁ গৰু আলি দিব আহোঁ ইয়াত বহুত লাগে আমলখি বহুত লাগে এতিয়াও লাগিছে বাৰু অলপ অলপ ইমান নাই কমকৈ লাগিছে বহুত খাওঁ ইয়াতে পকি পকি থাকে বহুত খাওঁ ইয়াত আমলখি ইয়াত গৰু গৰু আড়ালি বাহোঁ ঘৰৰ ঘৰৰ পৰা তাৰপৰা ইয়ালৈকে তাৰপিছত ইয়াতে উঠি লওঁ পূৰা আমলখি পাৰি থাকোঁ মনত পৰে এইবিলাক এতিয়া ইয়াত নাথাকোঁ বাৰু মই ঘৰতে থাকোঁ এতিয়া সেইটো কাৰণে আৰু এতিয়া আহিলে মনত পৰে আৰু ইয়াত আহিলে এইবোৰ দুটা তুমি কেইটা বেলা এই সৰু সৰুচোন আমলখীয়া সৰু হয় ডাঙৰ হয় অঁ দাদা কি খবৰ দাদা কি খবৰ ভাল বৌ কা কি কৰি আছে কি কৰি আছে এই জামুক লাগা নাই হা বৌ লাগিছে শুনো পানী দিয়াচোন শুনাই নাপায় আখি আমি জামুক খাম এতিয়া জামুক লাগিছে
মুখ চুখ কোলা হৈ যাব এইটো খালে গম পাই যাওঁ খাবা জামুক খাবা মুনু খাবা এ জামুক জামুক গছ ইয়া জামুক পাই দিম জামুক খাই গোটেইখিনি ইমান ভাল মানে অলপ লাগিছে পাইছা অংকিতা কেঁচা পাইছা মানুহ হা পাইছা কৰা বেয়া নেকি দেই পৰিছে চোৱা কেঁচা পৰিছে ইমান ভালকে লগে নাপায় লগে নাপায় মিঠা না ভাল নহয় টেঙা লাগ টেঙা খাব বিচাৰি যা অলপ টেঙা টেঙা লাগে ন হয় কৰা হৈছে না আৰু লাগিব চাওঁ খাবা হা এই হ'ব দিয়া লগে নাপাওঁ মই ৰবা জামু খাবি তই বাই জামু খাবি অ' তেনেকুৱা এইফালে কি কৰি আছ তই ঘৰত এইজনী জয়া বাই জয়া আৰু গুণ্ডা এটা আহি আছে চানেক্য গুণ্ডা ইমান ডাঙৰ এটা লৈ আহিছে হাই গা হাই গৈ দে হাই ক'ত পালি তুমি ইমান ডাঙৰ কেঁচা খাই দিলে পকা হৈ এইফালে আহ মোন ঐ আমাৰ ঘৰ পানীছিলাম ক'ত যাবা ক'বা মামা ঘৰ পৰা মামা ঘৰ পৰা কোনে আনিছিলে বিক্ৰম দাদা ক'ত যা গৰু আনিব সেয়াই আছিলে ভিডিঅ'টো নাজানো আমটো তই এনেকৈ খাব ন কটাই দিয়ে খাব ন চিনাকি বাগলি গুচাই কটাই মই কটাই দিয়ে মই গুচাব নাজানো তাত নিবিষাই নিবিষাই মোনো আক আগ দে আগ মোক খোৱা নাই যিবা কিবা আহি যাব এইজনী গুণ্ডি মুনু গুণ্ডি এইজনী অঁ এইটো গুণ এইটো গুণ্ডা চানেকে গুণ্ডা মা অহা নাই পাপা ফোন কৰিছে নাই পাপা বলে নে পাপা ফোন কৰিছে নে নাই পাপাই ফোন কৰিছে ৰাতিপুৱা তাৰপিছত কি কৈছে কেতিয়া আহিব পাপা কেতিয়া আহিব শনিবাৰ শনিবাৰ আহিব কোনো শনিবাৰ আহি আইতা শনিবাৰ আহিব অংকিতা ক'ত গ'ল অংকিতা আম ল'ব গৈছে আনিছিলা কেঁচা আনিব আছে ঘৰত দিছে মায়ে লাগিছে গুণ্ডাটো গুণ্ডা তাৰ লগত এপাক ঘূৰি এতিয়া অলপ ফটোটো ভাল লাগিছে ভিডিঅ'টো ভাল লাগিছে নহ'লে এইফালে ৰ'দটো পৰি থকাৰ কাৰণে ভিডিঅ'টো কিবা ৰঙা ৰঙা আহে গমি যায় এই ঘৰটো চানেকহঁতৰ আৰু এইফালে মাহীহঁতৰ ঘৰটো এই ভিডিঅ'টো এনেই বনালোঁ যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব এইখিনিৰ লগতে এনেই থাকি থাকি আমনি লাগিছে আহি আজি গৰমটো বহুত আছিলে কিন্তু দেই বা বহুত গৰম আছিলে ন জানে কওঁ বহুত গৰম আছিলে এতিয়া কমিছে বাৰু অলপ এতিয়া বতাহটো মাৰি আছে ধুনীয়া লাগিছে এই চিনাৰীটো কিন্তু ভাল লাগিছে বহুত পিছফালৰ বেলি ডুবিছে আৰু এয়া ঠাণ্ডা হ'ব আৰু এতিয়া ধুনীয়া
get lost sometimes and I can't seem to find a light between. Mane asile jodi bhal lagise like koribo share koribo ar comment janabo ini tene ko ekon ai video tu khali mur poribek tu bhal lagise kane video ta korilu so sai kene bhale janabo poribek tu bhal lagise kintu yuji akute undhiar khomoy sa apa lagi pahil lagi kuri bo, khor pahlo bahi bo kondia, ulah hei baru ini kuri bo kani, tu log, kau ni kiman khumai deh, khor ni kiman khumai deh, bahi deh, bahi ni kah potar, potar ni kah, tu khale mukuli thayo, eh khale ulah hei bolo, so video tu iman asilah ni log pam, eta nudun eta video, so aja le bye bye.